I wasn't happy. Yeah, I had to feel very good to see after my mom and my commentary. But he didn't get to stop on my এই অমর ভূমিত এতিয়া যদি 1942 চনত 13গৰাকী শ্বহীদ হৈছে, 11গৰাকী শ্বহীদৰ নাম আমি জানিব পাৰিলো। তাৰ ভিতৰত আছিল শ্বহীদ কুমলী দেৱী। দৰং জিলাৰ 42ৰ গণ আন্দোলনে তীব্ৰ ৰূপ ধাৰণ কৰিছিল। 42 ঢেকীয়াজুলিৰ মহান শ্বহীদসকলৰ প্ৰতিও আজির এই শুভ দিনটোত মই গভীর শ্রদ্ধাঞ্জলি নিবেদন করছো। লগতে অবিভক্ত দৰং জিলা আর ঢেকীয়াজুলির খ্যাত অখ্যাত প্রতিগী আজি ঢেকীয়াজুলির বাবে আৰু অসমৰ বাবে এটা গৌরবর দিন। ভারতবর্ষের স্বাধীনতা আন্দোলনের ইতিহাস 20 সেপ্টেম্বৰৰ দিনটোত ঢেকীয়াজুলি ৰাইজে কৰা আত্মত্যাগ আমাৰ স্বাধীনতা সংগ্ৰামৰ এক বিৰল গাথা। মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াৰ নেতৃত্বত ঢেকীয়াজুলিত 11গৰাকী শ্বহীদৰ প্ৰতিমূৰ্তি, সন্মিলন কক্ষ আৰু সুন্দৰ ব্যৱস্থাৰে 11 কোটি টকাৰে এক শ্বহীদ স্মাৰক নিৰ্মাণ কৰা হৈছে। এই শহীদ স্মারক শুভ উদ্বোধন কৰিবলৈ পাই আমি গৌরব অনুভব কৰিছো। ঢেকীয়াজুলিবাসী রাইজক অভিনন্দন জনাইছো আৰু বীর শহীদসকলৰ প্ৰতি পুনৰ এবাৰ মই শ্রদ্ধা জনাইছো। জ্যোতিপ্রসাদ আগরওয়ালাই সেই সময়ত লিখি থৈ গৈছিলে যে যদিও ব্ৰিটিছে 11 লগত 2জন 13জন শহীদৰ মৃত্যু হোৱা বুলি কৈছিলে, কিন্তু কংগ্ৰেছৰ হিচাপত সেই সময়ত 24জন। মই ভাবো যে ঢেকীয়াজুলিৰ ঘটনাক লৈ আৰু অধিক গৱেষণা কৰাৰ স্থল আছে। মই আজি সভাতে আহ্বান জনাইছো ঢেকীয়াজুলি মহাবিদ্যালয় যে ঢেকীয়াজুলিৰ ঘটনাৰ বহু তথ্য এতিয়াও হয়তো বিভিন্ন আৰ্কাইভত লুকাই আছে।
এই তথ্য সমূহ উদ্ধার করবলে আমি এক প্রচেষ্টা চলোৱা উচিত। কালচারেল ডিপার্টমেন্টত মই ঢেকিয়াজুলিৰ উপর এখন সুন্দর তথ্যচিত্র নির্মাণ করে দূরদর্শন, ইউটিউব, নেটফ্লিক্স আদি বিভিন্ন স্থানত যাতে ইয়াক চলাব পারি তার বাবে মই অনুরোধ করছো। অসমিয়াত হব পারে, ইংলিশত সাবটাইটেল হব পারে, হিন্দিত সাবটাইটেল হব পারে, তেওঁলোকে এই ক্ষেত্র বিচার মানুহ এজনে যিমান যোরহাট জেলখনত শহীদ প্রকল্পৰ ফাঁসি হয়েছে। সেই জেলখনত আমি ইতিমধ্যে দুটা পার্ট প্রায় 100 বিঘা মাটিত এটা আমি কবিখাল প্রকল্প করে আছো। 25 চনের শেষ ভাগত ইয়াক আমি উদ্বোধন করা পর্যায়লৈ আমি লৈ যাম। 2 অক্টোবরত ঢেকিয়াজুলিত সমজিলা উদ্বোধন করা হব। প্রায় সমজিলা মানে জিলার সমানে হব আর তার পিছত লাহে লাহে স্থায়ী ভবন আদি নির্মাণের বাকিখিনি আপনাদের উপায়ুক্তর লগত পাতি লোক নাজানো মানে বাগৰি নপৰা ৰেঞ্জটো লৈছে কামনা তাতে থিয় হয় মই ইয়াত যিটো প্ৰজেকশ্যন আহিছে তাৰমানে এটা ব্লক এটা ক্লাছ এনেকুৱা হব উপায় কিয় নাই
অসমৰ চৰকাৰী আৰু প্ৰাদেশিকৃত বিদ্যালয়সমূহৰ আকাৰ আৰু বিদ্যালয়সমূহৰ ভৱন পৰিৱৰ্তন কৰাৰ বাবে আমি এখন সুদূৰ প্ৰসাৰী আঁচনি লৈছিলোঁ। বৰ্তমান সমগ্ৰ অসমতে 500খন বিদ্যালয় ভৱন নতুনকৈ নিৰ্মাণ কৰাৰ এটা বিশাল আঁচনি চলি আছে। সেই আঁচনিৰ অন্তৰ্গত বেজেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় এই বিদ্যালয়খন নতুন আকাৰত আমি জানুৱাৰী ডিচেম্বৰ মাহত উদ্বোধন কৰিম আৰু দুদিন পিছত লাহে লাহে অসমৰ প্ৰতিখন প্ৰাদেশিকৃত বিদ্যালয় আৰু চৰকাৰী হাইস্কুলৰ অৱস্থা আমি এনেকুৱা ভৱনলৈ ৰূপান্তৰ ছাৰ 500খন বিদ্যালয় ইতিমধ্যে আপুনি বনোৱা হ'ব আৰু হোৱা নহয় ইতিমধ্যে বিভিন্ন পৰ্যায়ত আগবাঢ়ি আছে। ইয়ে ছাৰ কিছু আমাৰ ডন বস্কো ছেণ্ট মেৰিজতকৈ অসমীয়া স্কুলবিলাক দেখিব ভাল। যিটো গতিত আমি কাম কৰি আছো আজি ডন বস্কো ছেণ্ট মেৰিজ দেখিলে যেনেকুৱা এটা লাগে যে ইয়াতে এটা পঢ়াৰ পৰিৱেশ আছে, কিন্তু বিনিয়োগৰ অভাৱৰ বাবে আমাৰ স্কুলবিলাকৰ পৰিৱেশবিলাক বেয়া হৈ গৈছিল। কোনোবা এম পি ফাণ্ডৰ পৰা 1 লাখ, এম পি ফাণ্ডৰ পৰা 5 লাখ এনেকৈ লৈ স্কুলবোৰ বেলেগ বেলেগ ধৰণে বনোৱা হৈছিল। এতিয়া আমি প্ৰতিখন স্কুললৈ 8-10 কোটি টকা দি ভৱনবিলাক নতুনকৈ বনাইছোঁ। হাইস্কুল পৰ্যায়ত এই কামটো আমি কৰি আছোঁ। 4000 স্কুল আছে, এইবছৰ 500খন লৈছোঁ আৰু 500খনৰ বাবে আমি টকা পইচা যোগাৰ কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ যাতে টোটেল 1000খন আমি নিব পাৰোঁ। ভৱন বনালোঁ, শিক্ষক নিযুক্তি দিলোঁ, বাকী ফেৰ মৰা কামটো শিক্ষক আৰু ছাত্ৰ অভিভাৱকৰ। মুখ্যমন্ত্ৰীৰ যিটো দায়িত্ব যে ভৱন দিব লাগে, শিক্ষক দিব লাগে, সুবিধা দিব লাগে, সেইখিনি আমি কৰি দিম। বাকী অভিভাৱক ছাত্ৰ শিক্ষক সকলোৱে লগ লাগিলেহে এখন বিদ্যালয় হয়। ভাল হৈছে আৰু ভাল হৈ থাকিব, কিন্তু মই ভাবো যে আৰু আমি বহুত ভাল কৰিব। এতিয়া একাধিক পদত নাপায়, কাৰণ এটা নিয়ম কৰা আছে যে যোনে চতুৰ্থ শ্ৰেণীত পায় তৃতীয় শ্ৰেণীত পায় তেওঁ চতুৰ্থ শ্ৰেণীত নাপাব, যোনে ওপৰৰ স্কেলটোত পায় তেওঁ তলৰ পজিচনটোত নাপাব। গতিকে এইবাৰ যাতে তেনেকুৱা ধৰণৰ ডাবল কেণ্ডিডেট নহয় তাৰ বাবে এইবাৰ বহুতখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এইবাৰ কেণ্ডিডেট লাভ হয়, নহ'লে 1-1.5 হাজাৰ ল'ৰা ছোৱালীয়ে ডাবল পায়। এইবাৰ আমি এটা ঠিক কৰিছোঁ আৰু লাষ্টত কোনোবাই যদি ডাবল পায় আমি আৰু এটা চিন্তা কৰি আছোঁ যে একেটা পোষ্টত দুটা হ'লে লটাৰী দি এটা কৰি দিম। বহি নিৰীক্ষণটো বাহিৰৰ পৰা বহি নিৰীক্ষণটো কম্পিউটাৰেদি কৰিব, কিন্তু যেতিয়া বহি নিৰীক্ষণ হ'ব তেতিয়া অসমৰ 6 বা 7 শিক্ষাবিদ এক্সটাৰ্নেল ইভালুৱেটৰ হিচাপে তাত উপস্থিত থাকিব যাতে বহীত কোনো, এতিয়াতো বহী চিল পেক আছে, চিলৰ ভাৰতৰ অইন ঠাইত নাই, ভাৰতৰ অইন ঠাইতটো লুকাই লুকাই কৰে। আজি এতিয়া মোক ইমান দিনে কংগ্ৰেছে সমালোচনা কৰি আছিল ইণ্টাৰনেট বন্ধ কিয় কৰিছে, আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে পৰীক্ষা পাতিছে, আজি তেওঁলোকে অসমৰ পৰা শিকি ইণ্টাৰনেটটো বন্ধ কৰি দিছে। যোৱাকালিলৈকে যি কংগ্ৰেছ দলে সমালোচনা কৰি আছিল ইণ্টাৰনেট কিয় বন্ধ কৰিছে, আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে অসমৰ পৰা শিকি পৰীক্ষা হৈ থকা সময়ছোৱাত ইণ্টাৰনেট বন্ধ কৰিছে। তাৰমানে অসমে আজি দেশক ৰাস্তা দেখুৱাই আছে। এপইণ্টমেণ্ট গণ্ডগোল নাই, বিশেষকৈ এতিয়া অক্টোবৰৰ পৰা পুলিচৰ নিযুক্তিও হ'ব, এতিয়া বেলেগ কথা একো নাই, চব ল'ৰা ছোৱালীয়ে ভাল কৰি চাকৰি পালে আৰু ভাল কৰে। মহিলাৰ চেকিঙো হ'ব, মহিলাৰ চেকিং নহ'লে মহিলাই যদি কাগজ লৈ আহে কেনেকে হ'ব, গতিকে এয়াৰপৰ্টত যেনেকে চেকিং কৰে সুধি লয় পাৰ্মিশ্যন লয় লৈ পেলাই চেক কৰিব, চেক নকৰিলে পৰীক্ষা কেনেকে হ'ব। এইটো যদি মহিলা বুলি মহিলাক চেক নকৰো, কালি পৰহি ল'ৰাবিলাকে ক'ব যে ছোৱালীবিলাকে তোক ছোৱালীক চেক নকৰিলে ল'ৰাক কিয় চেক কৰিছে, সেইকাৰণে আমি ছোৱালীজনীক সুধি ল'ম যে আপোনাক আমি চেক কৰিম, আপোনাৰ আপত্তি আছে নেকি, বোলে মোৰ আপত্তি আছে, আপত্তি যদি আছে তেতিয়াহ'লে তেওঁক আমি বেলেগ ৰুমত বহি পৰীক্ষা দিব দিম আৰু তাত আমি ইনভেজিলেটৰ বেছি ল'ম। Good job.
দেশৰ স্বাধীনতা সংগ্ৰামত ঢেকিয়াজুলিৰ ত্যাগ আৰু ঢেকিয়াজুলিৰ অৱদান ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এক বৰ্ণিল অধ্যায়। মই বিশ্বাস কৰোঁ যে ঢেকিয়াজুলিৰ এই শ্বহীদৰ ত্যাগ আৰু ঢেকিয়াজুলিৰ ৰাইজৰ আত্মবলিদানৰ বিৰল গাথা আমি যিধৰণে ৰাইজৰ সন্মুখলৈ লৈ যাব লাগিছিল তাক লৈ যোৱাত আজিও আমি বিফল হৈছো। মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াৰ নেতৃত্বত ঢেকিয়াজুলিৰ শ্বহীদ পৰিয়াললৈ আৰ্থিক সাহায্য, 11 গৰাকী শ্বহীদৰ প্ৰতিমূৰ্তি আৰু তেওঁলোকৰ নামত পথ একোটা অৰ্পণৰ যি ব্যৱস্থা, সি এনেবোৰ গাথাক আমি আলোকৰ পোহেৰে বন্তি জ্বলোৱাৰ পথত একো একোটা সফল কীৰ্তিস্তম্ভ বুলি আমি ক'ব লাগিব। মই অশোক সিংহাল ডাঙৰীয়াক অনুৰোধ কৰিম যে ঢেকিয়াজুলিৰ এই জীৱনগাথাক, ঢেকিয়াজুলিৰ এই গৌৰৱগাথাক, ঢেকিয়াজুলিৰ এই ত্যাগগাথাক এখন সুন্দৰ ডকুমেণ্টেৰীৰে আমাৰ জনতাৰ সন্মুখলৈ লৈ যোৱাৰ বাবে তেখেতে নিশ্চয় প্ৰচেষ্টা কৰিব। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী বিভাগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া ইয়াত উপস্থিত আছে। মই বিমল বৰা ডাঙৰীয়াকো এই ক্ষেত্ৰত আগভাগ ল'বলৈ আহ্বান জনাম। ঢেকিয়াজুলিৰ যি 20 ছেপ্টেম্বৰৰ গৌৰৱ গাথা, সেই গাথাৰ বহু দিশ এতিয়াও পোহৰলৈ অহা নাই। মই বিশ্বাস কৰোঁ যে ব্ৰিটিছৰ আৰ্কাইভত আৰু আমাৰ নতুন দিল্লীৰ স্বাধীনতা আৰ্কাইভত ইয়াৰ সম্পৰ্কে নিশ্চয় আৰু বহু তথ্য লুকাই থাকিব। মই ভাবোঁ যে এই সম্পৰ্কটো আমাৰ নৱপ্ৰজন্মই গৱেষণাৰ উদ্যোগ ল'বলৈ আগবাঢ়ি অহাটো নিতান্তই প্ৰয়োজনীয়। ঢেকিয়াজুলিলৈ অহাৰ আগলৈকে মই নিজেও নাজানিছিলোঁ যে ইয়াত মৃত্যুৰ সংখ্যা 24 জনলৈ হ'ব পাৰে। ঢেকিয়াজুলি মহাবিদ্যালয়ে এটা ৰিচাৰ্চ প্ৰজেক্ট হাতত ল'ব লাগে যে ঢেকিয়াজুলিৰ 20 ছেপ্টেম্বৰৰ ঘটনা আৰু এই ঘটনাৰ প্ৰাৰম্ভণি আৰু পৰৱৰ্তী এই তিনিওটা ইতিহাসক আমি এটা ৰিচাৰ্চ প্ৰজেক্ট হিচাপে আমি অধ্যয়ন কৰিম আৰু এই ক্ষেত্ৰত লণ্ডন, দিল্লী য'তেই যিমান মেটেৰিয়েল আছে তাক আমি উদ্ধাৰ কৰিবলৈ প্ৰচেষ্টা হাতত ল'ম। মই ঢেকিয়াজুলি মহাবিদ্যালয়ক এই বিষয়ে কাম কৰাৰ বাবে আহ্বান জনাম, কাৰণ মই ভাবোঁ যে ঢেকিয়াজুলি যিধৰণে সেইদিনাখন একে সময়তে একেদিনাই ইমান লোকৰ মৃত্যু হৈছিল, ভাৰতৰ আন কোনো আন্দোলনতে, জালিয়নাবাগৰ ঘটনাক যদি আমি বাদ দিওঁ, 42ৰ কোনো আন্দোলনতে একেলগে ইমান লোকে বলিদান দিব পৰা নাছিল বা বলিদান হোৱা নাছিল। মই ভাবোঁ যে আমাৰ ঢেকিয়াজুলিৰ ৰাইজে এই দিশত পদক্ষেপ লোৱাৰ প্ৰয়োজন আছে। ঢেকিয়াজুলিত বহু দিনৰ পৰা মহকুমাৰ আন্দোলন আছিল। অহা 2 তাৰিখে আমি ঢেকিয়াজুলিত সমজিলা স্থাপন কৰি ঢেকিয়াজুলি ৰাইজৰ বহুদিনীয়া আন এটা অভিযোগো আমি দূৰ কৰিম আৰু সেই দিশত ৰাজ্য চৰকাৰে বিশেষ প্ৰচেষ্টা হাতত লৈছে। কৃতজ্ঞ অসমীয়া জাতিয়ে ঢেকিয়াজুলিৰ শ্বহীদসকলক সদায় শ্ৰদ্ধাৰে স্মৰণ কৰিব। 1942ৰ গণ বিপ্লৱত অংশ লৈ ঢেকিয়াজুলিৰ অঞ্চলৰ ৰাইজে 20 ছেপ্টেম্বৰৰ দিনা ঢেকিয়াজুলি থানাত তিৰংগ পতাকা উত্তোলন কৰি সৃষ্টি কৰা ইতিহাসে দেশপ্ৰেমৰ ভাৱনাৰে সদায় অসমৰ নৱপ্ৰজন্মক উদ্বুদ্ধ কৰিব।